स्वागत मोर यूट्यूब चेनेल फ्रेंड्स आज ब्लग स्वागत बार ब्लग तो आरम्भ कर आगते की खबर कमेन्ट सेक्शन जान फ्रेंड्स इफाले भाई चाक पूरा चश्मा तश्मा लगे बहि फ्रेंड्स आज मानने कि घर सोम घर सोम मैं एकदम पूरा आमनी लगे गई बोरींग लगे गई है तेने মানে আপোনালোক ভাবিছো আজি অলপ গাঁৱৰ মানে গাঁৱৰ পৰিবেশটো দেখাম বুলি এখানে আজি এখন গাঁৱত আহিছিলো আৰু তাতে মানে দেউতাৰ বাইক এজনী আছে জেঠাই আছে ভাবিছো আজি সিহঁতৰ মানে সময় পালে মানে সিহঁতৰ তাতে এপাক সোমাই যাম আৰু আপোনালোকক মানে ধুনীয়াকে আজি গাঁৱৰ পৰিবেশ বিলাক দেখাম আমি এনজয় কৰিম আপোনালোকে এনজয় কৰিব আৰু ফ্ৰেণ্ডছ আৰু এইটো জেগাখিনি নাম হল মানে মৰিগাঁও ডিষ্ট্ৰিক্টতে আছে আৰু ফ্ৰেণ্ডছ ব্লগ নহলে বেছি মানে দেৰি নকৰো আপোনালোকক মানে ব্লগটো আৰম্ভ কৰো কিবা হলে কিবা মানে কথা ভুল হবই মোৰ আৰু ব্লগ এতিয়া ব্লগটো আৰম্ভ কৰো Flying to the mountain All across the ocean And there we go again Walking in the streets Lost in new places A million new faces Diving deeper in the world Riding on the road Into the unknown All on our own Until we settle down আহি পালো জেঠাইহঁতৰ ঘৰত আৰু মই আহিছো দেই আৰু ভাইটো আহিছে আৰু এই ল'ৰাটোৰ লগত আপোনালোকৰ লগত পিছত চিনাকি কৰি দিম ই বহুত ডাঙৰ ছুপাৰষ্টাৰটো এতিয়া শ্বৰ্ট মই পিছত আপোনালোকক চিনাকি কৰি দিম আৰু সিহঁতৰ এটা টীম আছে কিন্তু আজি টীমটোক লগ নাপালো তাক মই কৈ ৰাখিছো ৰাতিপুৱা যে টীমটোক মানে ৰাখিবি যে মই গৈ আছো কিন্তু বদমাছটোৱে নাৰাখিল টীমকেইটাক আৰু সিহঁতে কিবা কামত বিজি আছে চাগে ন দোকানত কিবা বিজি আছে আৰু সিহঁতৰ মই টেলেণ্টটোৰ কথা পিছত কম আপোনালোকক কিন্তু তাৰ আগতে অলপ গাঁৱৰ পৰিৱেশটো ধুনীয়াকে দেখুৱাই দিওঁ আৰু বলক এতিয়া অলপ দেখাই দিওঁ বেক কেমেৰা দি আৰু ইয়াত চাওক এতিয়া ভাটিবিলাই হ'ল আৰু এইখিনি কি জেগা বুলি কয় হাৰিয়াবুৰি আৰু এই আগত এখন বিল আছে বিলখনৰ ওচৰলৈ যাম আপোনালোকক দেখুৱাম আৰু চাওক পৰিৱেশটো কেনেকুৱা লাগিছে এইটো চাওক আৰু ইহঁত দুইটা আহা ষ্টাইলটো চাওক ষ্টাইল চাওক আৰু ভাইটি খোজকঢ়া ষ্টাইল চাওক না আৰু বলক এতিয়া বিলখনৰ ওচৰলৈ যাওঁ তাৰপিছত তাত গৈ দেখুৱাম ফ্ৰেণ্ডছ আজি অলপ আহি পাওঁতে দেৰি হ'ল সেইটো কাৰণে মানে কি কৰিব ভালকৈ আপোনালোকক জেগাবিলাক দেখাবই পৰা নাই আৰু ফ্ৰেণ্ডছ মই যে কৈছিলো ইহঁতৰ কথা এটা আছে টেলেণ্টৰ কথা মানে ইহঁতৰ এটা টীম আছে কি আছে চেনেলটোৰ নাম লোকেল কমেডি টীম লোকেল কমেডি টীম আৰু সিহঁতে মানে একদম শ্বৰ্ট ফিল্ম ন শ্বৰ্ট ফিল্মবিলাক বনায় আৰু কমেডি আৰু অলপ একশ্যন চেকশ্যন টাইপৰ মানে মানুহবিলাকে ভিডিঅ'বিলাক আদৰি লৈছে ভাল মানে ৰেচপন্স পাই আছে আৰু সেইকাৰণে তাক কৈছিলো যে সি ছুপাৰষ্টাৰ বুলি আৰু পাৰিলে আপোনালোকেও চাব নামটো কি আছিল আকৌ এবাৰ কৈ দিয়া লোকেল কমেডি টীম লোকেল কমেডি টীম আৰু পাৰিলে পাৰিলে মই মানে ডিছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে চাগে মানে চাব আপোনালোকে কিছু মানে ৰখ পাব আৰু মেইন কথাটো কি হ'ল সিহঁতে ডি এছ এল আৰ কোনো ডি এছ এল আৰ চি এছ এল আৰ নাই মোবাইলেদিয়ে ভিডিঅ' বনায় আৰু কেইটামান টীম আছেনো কিমানমান আছে ত্ৰিশজনমান ল'ৰা আছে কিমান কষ্ট কৰি আছে আপোনালোকে চাবচোন ভিডিঅ'বিলাক আৰু সিহঁতৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে সিহঁতৰ মানে আকৌ বেক কৰিব আৰু হয় ন সিহঁতে ছাবস্ক্ৰাইব বেক কৰিব আপোনালোকে যদি কৰে আৰু ফ্ৰেণ্ডছ বলক এতিয়া বিলখন দেখাওঁগৈ এইখন চাওক বিলখন অলপ জুম কৰি দিছো নাজানো কেমেৰা কোৱালিটি কেনেকুৱা আছে অলপ গধূলি হৈছেতো আৰু ফ্ৰেণ্ডছ এতিয়া ঘৰত আহি পালো আৰু আজি মানে ব্লগটো বহুত চিম্পল আছিল কিয় কাৰণে মানে
যাই পাওঁতে পাওঁতে গধূলি হলতো, সেইটো কাৰণে আপোনালোকক ভালকে দেখুৱাব নোৱাৰিলো একো। তাৰপিছত জেঠাইহঁতৰ লগতো চিনাকি কৰি দিব নোৱাৰিলো, মানে মোৰে নিজৰ নিজে মানে বেয়া লাগিছে এইখিনি কৰিব নোৱাৰাৰ কাৰণে। একো নাই ফ্ৰেণ্ডছ, আকৌ নেক্সট এটা ভিডিঅ' বনাম আৰু তাতে মানে যোনটো মোৰ মই যে কৈছিলো শ্বৰ্ট মুভি বনাই সিহঁতৰ টীমটোৰ লগত চিনাকি কৰাম আপোনালোকৰ লগত, আৰু সিহঁতৰ কিবা কিছুমান শ্বুটিঙো দেখুৱাম। আৰু ফ্ৰেণ্ডছ আজিলৈ বাই বাই, আৰু এটা নেক্সট ব্লগত লগ পাম।